বৰলি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে এটা কথা আমি সংবাদমত কোৱা দেখিলোঁ যে হিমন্ত বিশ্ব শৰ্মাইহে খেংগাং নিৰ্মাণ কৰিছে। গতিকে এই কথাটোৰ যোগেদিয়ে তেওঁ যে ইতিহাসৰ জ্ঞান বা যি জ্ঞান বুদ্ধি সামাজিক যি ক্ষেত্ৰত যে শূন্য, এই কথাটো কিন্তু তেওঁ বাৰে বাৰে প্ৰতিষ্ঠা কৰিছে আৰু পুনৰ এই কথাটো কৈ কিন্তু তেওঁ বাৰে বাৰে প্ৰতিষ্ঠা কৰিছে। তেওঁ আচলতে এজন মূৰ্খ বুলি আমি ক'ব লাগিব যে খেংগাং হৈছে আহোমৰ এটা পবিত্ৰ অস্ত্ৰ আৰু এই হাজাৰ হাজাৰ বছৰ আগৰ পৰা আহোমে ব্যৱহাৰ কৰি আহিছে। কিন্তু হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়া খেংগাংখন নিৰ্মাণ কৰিছে বুলি কয় কিন্তু তেওঁ যথেষ্ট নিজে হাঁহি এটাৰ ওচৰতে পাত্ৰ হৈছে। গতিকে মই এটা কথাই কৈছোঁ আমাৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰক, ইতিহাস অধ্যয়ন কৰক, কিতাপ পঢ়ক, জ্ঞান আহৰণ কৰক, তাৰপিছতহে সংবাদ মাধ্যমৰ মন্তব্য দিবলৈ আমি তাই সুযোগ কৰি কেন্দ্ৰীয় সংগীতৰ পৰা আহ্বান। ধন্যবাদ।